বান্ধৱী সকল, মোৰ নাম হৈছে হেমন্ত বৰা। মোৰ ঘৰ হৈছে মাজুলীত। আৰু মই এটা ইউটিউবে নতুনকৈ ব্লগিং চেনেল আৰম্ভ কৰিছোঁ। নামটো হৈছে মাজুলীৰ ডেকা ব্লগ। আৰু তাত চাবলৈ পাব আপোনালোকে মাজুলীৰ বিষয়ে কিছু কথা আৰু লগতে যোৰহাটৰ বিষয়ে আপোনালোকে চাবলৈ পাব। আৰু যদি আপোনালোকৰ চাই ভিডিঅ'বিলাক চাই আপোনালোকৰ ভাল লাগে, লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো টিপি দিব যাতে আহিবলগীয়া ভিডিঅ'বিলাক আগতীয়াকৈ আপোনালোকে পাই যায়। আৰু সকলোৰে নৱবৰ্ষৰ শুভকামনা থাকিল। দিনবোৰ ভালে কুশলে যাওক, নতুন বছৰ ভালে কুশলে যাওক সবৰে। তাৰে আশা কামনা কৰিলোঁ। থাকিল সবৰে, বিচাৰে যাচিলোঁ। ধন্যবাদ, থাকিল।